গোটা আমি 160 170 এনেকুৱা বিকিছোঁ আগতে 230 টকা 20 টকা এনেকুৱা আছিল কটাটো 270 280 বহুত বেয়া আমাৰ কাৰণে বহুতে বেয়া দামটো কম হলে আমাৰ কাৰণে বহুত সুবিধা হয় দামটো কিয় বাঢ়িছে এটো গম নাপাওঁ দাম একচুয়ালি বহুতখিনি বাঢ়িছে দাম আজি প্ৰায় এসপ্তাহ মানে হ'ল দাম বহুতে বাঢ়িছে প্ৰায় 20-25 টকা মানে বাঢ়ি গ'ল দাম তাৰ আগতে দাম কমে আছিল নিৰ্বাচনৰ সময়ত দামটো কমাই দিলে আমাৰ ভাল হয় এনে সময়ত যদি দাম বাঢ়ি যায় খুবেই বেয়া আমাৰ ফলে আগতো আজি এসপ্তাহমান আগত ভাই আমি কিনি আছিলোঁ 118-120 টকা এনেকৈ কিনিছিলোঁ এতিয়াতো 140-145 এনেকুৱা কিনিব লগা হৈছে আকৌ অহাকালিলৈকেতো কিমান বা দাম হয়তো ক'বই অহাকালিলৈকে আৰু বাঢ়িবই চাগে এতিয়া দামটো কমিলে ভাল হয় আৰু গোটা আমি 160-170 এনেকুৱা বিকিছোঁ বৰ্তমান কটাটো 270-280 260 দিওঁ এনেকুৱা 260-270 বিকিছোঁ বহুত অসুবিধাত পৰিছে এতিয়া কিছু মাংস চেলে নাই কাৰণে কাষ্টমাৰে নাই খাবই নাই ৰাতিপুৱাৰ পৰা আমি মানে বহি আছোঁ ইয়াতে কাষ্টমাৰে নাই ইমান দামত ক'ত খাব আৰু কাষ্টমাৰে সুধি আছে আমি আৰু ক'ব আমি যিহেতু আমি ব্ৰইলাৰ হ'লচেলাৰ নহয় আমি ৰিটেইল চিলাৰে ৰিটেইলৰ কাৰণে অলপ লওঁ সুধি আছোঁ ইয়াতে কৈ দামটো কোম্পানী বাঢ়াই দিছে নাই কয় এতিয়া কোম্পানীবিলাকে কিয় বা বাঢ়াই দিছে আৰু নাজানো আৰু ইলেকশ্যনৰ সময় এতিয়া কমিব লাগে কোম্পানী এতিয়া বাঢ়াই দিছে আৰু এইটো কিবা কথা আছে নাজানো আমি বহুত বেয়া আমাৰ কাৰণে বহুতেই বেয়া দামটো কম হ'লে আমাৰ কাৰণে বহুত সুবিধা হয় এতিয়া দাম বেছি কাৰণে বহুতেই বেয়া হৈছে আমাৰ কাৰণে আৰু অলপ যদি কমি যায় ভাল হয় আৰু আমাৰ কাৰণে ভাল হয় বা সাধাৰণ ৰাইজৰ কাৰণে ভাল হয় মোটামুটি ব্ৰইলাৰৰ দাম আজি এসপ্তাহৰ পৰা বাঢ়িছে আৰু আগতে 130-135 নহয় 110-115 তেনেকুৱা হ'লচেল আছিল এতিয়া 130-135-140 তেনেকুৱা পাইছে আৰু পাৰ কেজি এইটো সপ্তাহত মোটামুটি 15 টকামানকৈ বাঢ়িছে ৰিটেইলত মোটামুটি 160-170 তেনেকুৱা বেছি আছে জেগা জেগা মই 160-150 তেনেকুৱা বেছি আছোঁ লোকেলত 550 টকা কিলো আগতে 450-500 তেনেকুৱা আছিল লোকেলটো মানে প্ৰডাকশ্যনটো কম হৈছে গাঁৱত মানুহে মানে আজিকালি লোকেল মুৰ্গী নোপোৱা হৈছে চব ষ্টেণ্ডাৰ্ড হৈছে মানে একচামে বহিছে একচামৰ মুৰ্গী দি খাব নোকোলায় নোকোলিলে সেইকাৰণে দামটো বাঢ়িছে ব্ৰইলাৰৰ এইটো ব্ৰইলাৰটো নাজানো এইটো কোম্পানী জানিব আৰু এইটো ব্ৰইলাৰটো কিয় বাঢ়িছে ছিজনত বাঢ়ে ছিজনত কমে তেনেকুৱা হৈ থাকে ব্ৰইলাৰত 15-20 টকা বাঢ়িছে এইটো সপ্তাহত দামটো ব্ৰইলাৰ কাষ্টমাৰ কমা নাই কাষ্টমাৰ আহিলে অলপ মানে হয় কিয় বাঢ়িল এতিয়া আমি কি উত্তৰ দিম বোলে আমি আমি কওঁ বোলে হ'লচেলাৰ দাম বাঢ়াই দিছে কোম্পানী বাঢ়াইছে সেইটো কওঁ আৰু কেন হ'লচেলাৰে বাঢ়াইছে কোম্পানী বাঢ়াৰ কাৰণে হ'লচেলাৰে বাঢ়াইছে হ'লচেলাৰৰ ৰস নাই এতিয়া মাজত জ্বৰটো হয় আমাৰ কাষ্টমাৰৰ লগত ৰিটেইলাৰৰ অলপ জ্বৰ হয় লোকেলৰো বাঢ়িছে হাৱতটো বাঢ়া নাই হাৱতটো তেনেকৈ আছে লোকেলৰ বাঢ়িছে অলপ মানে গাঁৱত মানুহে আজিকালি মুৰ্গী নোবোৱে কম বোৱে বা আজিকালি আৰু অন্য ধৰণৰ মুৰ্গী আছে সোণালী মুনমুল তেনেকুৱা আছে তথাপিও মানে আমাৰ লোকেলটো মিলাব পৰা নাই লোকেলটো কম আহি আছে সেইকাৰণে দাম বাঢ়িছে ব্ৰইলাৰৰ কটা মাংস 260-220 গোটাটো 130-140 আছিল আগতে এতিয়া বাঢ়িছে আৰু 20 টকামান বাঢ়িছে 150-160 তেনেকুৱা বেচিছে এতিয়া ব্ৰইলাৰৰ 150-160 টকা পাৰ কিলো কটাত গোটাটো আগতে আছিল 140 কটাটো 280 টকা সেইটোত আগতে 250 টকা বেছি হৈছিলে সেইটো আৰু গম নাপাম বৃদ্ধি বিষয়টো উঠানামা হৈয়ে থাকে ব্ৰইলাৰ মুৰ্গী এইটো মানে আজি একমাহমানৰ পৰাই বাঢ়িছে তাৰে আগতে অলপ কম আছিল 10-20 টকা ডিফাৰেঞ্চ হয় আৰু কাষ্টমাৰ কম দাম বৃদ্ধি হোৱাৰ কাৰণে কাষ্টমাৰ কম অলপ ব্ৰইলাৰ 150 টকা গোটাটো 150 টকা আগতে 120-130 টকা এনেকুৱা আছিল কটাটো 250 টকা কিলো আগতে 230-220 টকা এনেকুৱা আছিল কাষ্টমাৰ কমিছে অলপ কাষ্টমাৰ দোকানগিলা এতিয়া চেলটো অলপ কমিছে এতিয়া কিয় বাঢ়িছে এতিয়া বেপাৰীহে গম পাব কিয় বাঢ়িছে বেপাৰ কৰিছোঁ আগতে দামটো কমিছিল এতিয়া বাঢ়িছে